ও শান্তি আজি ত্ৰিছ জানুৱাৰী দুহেজাৰ পঁচিছৰ বাপদাদাৰ অব্যক্ত সংকেত হৈছে যেনেকৈ বীজত গোটেই বৃক্ষ সমাহিত হৈ থাকে তেনেকৈ সংকল্পৰূপী বীজত গোটেই বৃক্ষৰ বিস্তাৰ সমাহিত হৈ যাওক তেতিয়া সংকল্পৰ অস্থিৰতা সমাপ্ত হৈ যাব যেনেকৈ আজিকালি জগতত ৰাজনীতিৰ অস্থিৰতা বস্তুৰ মূল্যৰ অস্থিৰতা মুদ্ৰাৰ অস্থিৰতা কৰ্মভোগৰ অস্থিৰতা ধৰ্মৰ অস্থিৰতা বাঢ়ি গৈ আছে সেই অস্থিৰতাৰ পৰা নিজক বা সকলোকে ৰক্ষা কৰিবলৈ মন বুদ্ধি একাগ্ৰ কৰাৰ অভ্যাস কৰি শক্তিৰ প্ৰকম্পন দিয়াৰ সেৱা কৰি থকা ওম শান্তি